এয়া দেখিছে আজি চিকেন বনৰ কাৰণে মই লৈছোঁ তিনি কাপ ময়দা লম প্ৰথমতে দুকাপ ময়দা লৈ মই চালি লম ভালদৰে যাতে গোটা অংশবিলাক থাকি নাযায় ময়দাৰ এতিয়া দুকাপ দি মই ভালদৰে চালি লম তাৰ পাছত আৰু একাপ চালি দিম আপোনালোকে একেটা জোখতে তিনি কাপ ময়দা ল'ব এয়া মই লগত ইউজ কৰিছোঁ আপোনাৰ 2 টেবুল স্পুন ইষ্ট ভালদৰে এখিনি মই মিক্স কৰি এতিয়া মই ইয়াৰ লগত দি দিম 3 টেবুল স্পুন আপোনাৰ অইল ৰিফাইন অইল ইউজ কৰিছোঁ মই ৰিফাইন অইল দি ভালকৈ মিক্স কৰি মই ইয়াৰ লগত দি দিম এটা এগ মই এগটো আপোনাৰ এটা বাটিত ভাঙি ৰাখিছিলোঁ এয়া দেখিছে এইটো এগটো মই লগত দি দিছোঁ আৰু মই লগত দিম আপোনাৰ এই কাপৰ জোখত 4/4 এভাগ মই দিছোঁ গাখীৰ গাখীৰখিনি আপোনালোকে অকণমান কুহুমীয়া গৰমকৈ দিব এতিয়া মই এয়া লগত দি দিছোঁ আপোনাৰ গুড়ি কৰি ৰখা মই চেনি এচামুচ আৰু দি দিম মই লগত সোৱাদ অনুসৰি নিমখ এতিয়া মই গোটেইখিনি সামগ্ৰী হাতেৰে মিক্স কৰি ল'ম আৰু ডোটো বনাব লাগিব এতিয়া আৰু ইয়াত মই প্ৰয়োজন অনুসৰি আপোনাৰ পানী মিক্স কৰিব লাগিব আমি ডোটো অলপ কোমলকৈ ৰাখিব লাগিব তেতিয়াহে বনটো বেছি ভাল হ'ব এতিয়া মই ইয়াত এড কৰিম অলপমান পানী আপোনালোকে কম কম পানী দি ডোটো মাৰি বনাই থাকিব কাৰণ একেলগে বেছি পানী যদি দি দিয়া হয় তেতিয়াহ'লে বেছিও হৈ যাব পাৰে সেইকাৰণে অলপ অলপকৈ দি ডোটো বনাব এয়া দেখিছে পানী মিক্স কৰা মোৰ হৈ গৈছে ডোটোত এতিয়া মই এড কৰিছোঁ আপোনাৰ 2 টেবুল স্পুন জোখৰ অইল আৰু দি ভালদৰে মই মঠি ল'ম কাৰণ যিমানেই ভালদৰে মই ডোটো বনাম সিমানেই ভাল হ'ব আমাৰ বনটো আৰু খাবলৈও ভাল হ'ব কোমল হ'ব সেইকাৰণে ডোটো আপোনালোকেও ভালকৈ মাৰিব ডোটো মোৰ ৰেডি হৈ গৈছে সেয়ে মই ওপৰত অলপ তেল দি ভালদৰে কভাৰ কৰি 1.5 ঘণ্টামানৰ কাৰণে ৰেষ্ট কৰিম এয়া দেখিছে কভাৰ কৰি মই এতিয়া ৰাখি দিম আৰু এতিয়া বনামগৈ মই এইখিনি সময়তে চিকেন বনত লগা চিকেনখিনি বলক এয়া দেখিছে মই দি লৈছোঁ আপোনাৰ অইল 2 পৰা 3 টেবুল স্পুন আপোনালোকে দিব পাৰে বহুত বেছিও এড নকৰিব আৰু এতিয়া মই গৰম তেলখিনি গৰম হোৱাৰ লগে লগে এড কৰিছোঁ জিৰা গোটা জিৰা মই অকণমান দিছোঁ ভালদৰে মিক্স কৰি এতিয়া মই লগত দি দিম আপোনাৰ পিঁয়াজ কটা মই 2টা পিঁয়াজ আপোনাৰ চপ কৰি ৰাখিছিলোঁ সেইখিনি ইয়াৰ লগত মিক্স কৰি দিছোঁ ভালদৰে ভাজি ল'ম এইখিনি এয়া দেখিছে পিঁয়াজখিনি মই ভালদৰে ভাজি লৈছোঁ তাৰপাছত মই এতিয়া এড কৰিম চিকেনখিনি আৰু চিকেনখিনি লৈছোঁ মই এয়া 200 গ্ৰামমান চিকেন হ'ব প্ৰায় আৰু ইয়াত মই লৈছোঁ আপোনাৰ বোনলেছ চিকেন আৰু ভালদৰে মই বোনখিনি আঁতৰাই সৰু সৰুকৈ কাটি লৈছোঁ এতিয়া মই চিকেনখিনি ভালদৰে বগা পৰি যোৱালৈকে ভাজি থাকিম এয়া দেখিছে চিকেনখিনি বগা হ'বলৈ লৈছে আৰু অলপ টাইম আমি ইয়াক ভাজি থাকিম আৰু মই লগত দি দিছোঁ এয়া আপোনাৰ সোৱাদ অনুসৰি নিমখ নিমখটো বহুত বেছি নিদিব কাৰণ আমি ইয়াত ব্যৱহাৰ কৰিম চীজ আৰু চীজটো যিহেতুকে নিমখ থাকেই সেইকাৰণে নিমখ আগতে বেছি এড নকৰিব এতিয়া মই এইখিনি 4-5 মিনিটৰ কাৰণে ঢাকি ৰাখিম এয়া দেখিছে চিকেনখিনি ভজা হৈ গৈছে এতিয়া মই লগত এয়া এড কৰিছোঁ আপোনাৰ 1 কাপ গাখীৰ মই গৰু গাখীৰ ব্যৱহাৰ কৰিছোঁ আপোনালোকে আমুল তাজা ব্যৱহাৰ কৰিলেও কোনো কথা নাই আৰু মই এতিয়াৰ লগত এড কৰিম 1 টেবুল স্পুন আপোনাৰ ময়দা এয়া দেখিছে ময়দা দি দিছোঁ মই এতিয়া ভালদৰে মই মিক্স কৰি ল'ম এতিয়া মই ইয়াৰ লগত এড কৰিছোঁ 1.5 টেবুল স্পুন আপোনাৰ হোৱাইট পেপাৰ পাউডাৰ আৰু মই লগত এড কৰিম এতিয়া 1.5 টেবুল স্পুন আপোনাৰ ধনিয়া পাউডাৰ আৰু মই এতিয়া এড কৰিছোঁ এয়া
1 tablespoon apunar organic herb etia moi ekhini olop time 2-3 minute manor karone bhaji thakim 2-3 minute man bhaja pasot moi eya di disu moi dark soy sauce 1 tablespoon etia bhal dore ekhini mix kori 1 minute ba 2 minute karone bhaji thakim এয়া সাউন ধুনিয়াকে কালারটো আহি কইছে ডার্ক সয়া সস দিয়া পাছত এতিয়া মই ডিডিসু এখিনি চিজ মই কাটি থৈছিল চিজখিনি মিক্স কৰি দিছো এতিয়া মই গেছৰ ফ্লেমটো লো ফ্লেমত কৰি আপোনাৰ 2 মিনিট মা 1 মিনিটৰ কাৰণে ৰাখি দিম তাৰ পাছত মই গেছটো বন্ধ কৰি দিম এয়া আমাৰ চিকেন বনৰ কাৰণে চিকেনখিনি ৰেডি হৈ গৈছে এয়াছো প্রায় 1.5 ঘন্টা মানৰ পাছত মই ডোটো আপ দেখিছে নহয় কেনে ধৰণে ধুনিয়াকে ফুলি গৈছে আৰু কোমল হৈ গৈছে এতিয়া মই ভাল ধৰণে এখিনি মঠি লম প্ৰথমতে 1 মিনিট মান মঠিলে হ'ব কাৰণ আমি আগতে মঠি থোৱা আছে মঠা আমাৰ হৈ গৈছে এতিয়া ভাল ধৰণে মই এখিনি ভাগ কৰি লম মানে আমাৰ বনৰ কাৰণে এটা এটা পার্ট কৈ কাটি লম এয়াছো এতিয়া মই এনে ধৰণে আপোনাৰ বখলাই দিছো দেখিছে বেলনা আমি ইউজ নকৰিলো হ'ব এতিয়া মই ইয়াত দিদিম আপোনাৰ চিকেনখিনি ভাজি থৈছিলোঁ যে তাৰ মই 1 টেবুলস্পুনতকৈ অলপ বেছিকে দি দিছো আপোনালোকে নিজৰ মতে দি লব এখিনি কিমান দিয়ে আপোনালোকে এতিয়া মই ইয়াৰ চিজ দি দিছো 2-3 দেখমান এতিয়া মই এটো কেনেকে শেপ দিও চাই থাকক এয়া দেখিছে কেনেকে শেপ দিছো মই আৰু ঠিক এনে ধৰণে মই গুটে কেটা বন ৰেডি কৰি লম এতিয়া এয়া দেখিছে মোৰ ছটা বন ৰেডি হৈ গৈছে এতিয়া মই এটা ইয়াত ডিম লৈছো আৰু ভালদৰে ডিমটো ফেটি লৈছো তাৰ পাছত মই ইয়াত অলপ অলপকে লেয়াৰ দি দিম বনকেটাৰ ওপৰত আপোনালোকে ব্ৰাছ থাকিলে ব্ৰাছ ইউজ কৰিব মোৰ ব্ৰাছডাল ক'ৰবাত আজি সোমাই থাকিলে বিচাৰি নাপালোঁ সেইকাৰণে মই এনেধৰণে দি দিছোঁ চিকেন বনকেটাৰ ওপৰত মই দুটামান কলা জিৰা দি দিছোঁ 10 মিনিটছৰ কাৰণে মই প্ৰিহিট কৰি ৰাখিছিলোঁ অতিজিটো এতিয়া 160 ৰিগিট মই 20 মিনিটছৰ কাৰণে বেক কৰিম এয়া দেখিছে 20 মিনিটছৰ পাছত চিকেন বনকেটা ৰেডি হৈ গৈছে কালাৰটো ধুনীয়া আহিছে আৰু চিকেন বনকেটা খাবলৈ বহুত ধুনীয়া হ'ব ৰ'ব কাটি দেখাই দিছোঁ মই আপোনালোকক এয়া চাওক ৰেচিপিটো চাই যদি ভাল পালে আপোনালোকে ঘৰত এবাৰ ট্ৰাই কৰি চাব সঁচাকৈ খাবলৈ বিৰাট ধুনীয়া হৈছিলে আৰু আপোনালোকে মোৰ চেনেলটো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিছোঁ বাই বাই